অনন্যা মজিয়ালৈ স্বাগতম জনাইছোঁ দৰ্শকসকল। আজি এটা বিশেষ বিষয়লৈ আমি অনন্যা মজিয়ালৈ চাৰিগৰাকী বিশেষ নাৰীক আমন্ত্ৰণ জনাই আনিছোঁ। আপোনালোকক অকণমান অতীতলৈ লৈ যাওঁ। 1946 চন মহামানৱ মহাত্মা গান্ধী অসমলৈ আহিছিল। তেওঁ বিশেষভাৱে শুৱালকুছিলৈ যাবলৈ ইচ্ছা কৰিলে আৰু শুৱালকুছিলৈ তেওঁক লৈ যোৱা হ'ল। মহামানৱ মহাত্মা গান্ধী গৈ শুৱালকুছিত উপস্থিত হ'ল আৰু শুৱালকুছিবাসীয়ে মহামানৱ মহাত্মা গান্ধীৰ পদধূলা সংৰক্ষণ কৰি ৰাখিবৰ বাবে শুৱালকুছিৰ নৈ পাৰৰ পৰা তেওঁক শুৱালকুছিৰ বস্ত্ৰ নগৰীলৈ তেওঁ পদধূলা সংৰক্ষণ কৰি ৰাখিবৰ বাবে মুগাৰ কাপোৰ পাৰি দিলে। আৰু মহামানৱ মহাত্মা গান্ধী সকলোৱে আশা কৰিছিল মহামানৱ মহাত্মা গান্ধী সেই মুগাৰ বস্ত্ৰৰ ওপৰেৰে খোজকাঢ়ি যাব আৰু সেই পদধূলা শুৱালকুছিবাসীয়ে ৰাখি থ'ব। কিন্তু মহামানৱ মহাত্মা গান্ধীয়ে সেই কাৰ্যত তেওঁ অতি আচৰিত হ'ল আৰু সেই মুগাৰ বস্ত্ৰ তেওঁ হাতেৰে তুলি ধৰিলে আৰু তেতিয়াই তেওঁ কৈছিল, শুৱালকুছি ইষ্টৰ মানচেষ্টাৰ। আৰু তেওঁ এইষাৰ কথা কৈছিল, অসমীয়া বোৱনীয়ে সপোনত ফুল বাচিব জানে, তাঁতৰ শালত সপোন ৰচিব পাৰে। এই তাঁতৰ শালত সপোন ৰচিব পৰা সেই বোৱনী শিপিনীসকল শুৱালকুছিৰ আছিল। অসমৰ বিভিন্ন প্ৰান্তৰ মহিলাসকলে তাঁত বব জানে। অসম উত্তৰ পূৰ্বাঞ্চলৰ জনগোষ্ঠীৰ মহিলাসকল সকলোৱে তাঁতৰ শালত পাকৈত। কিন্তু অসমৰ বয়ন শিল্পৰ কথা আমি যেতিয়াই পাতোঁ তেতিয়াই আমি পোনচাতেই নাম লওঁ শুৱালকুছিৰ কথা। আৰু আজি আমি শুৱালকুছিৰ পৰা চাৰিগৰাকী বিশেষ নাৰীক ষ্টুডিঅ' মজিয়ালৈ আমন্ত্ৰণ জনাই আনিছোঁ। আজি আমি শুৱালকুছিৰ বয়ন শিল্পৰ কথা কিছু জানিবলৈ আমাৰ আমন্ত্ৰিত অতিথিসকলৰ পৰা চেষ্টা কৰিম। দৰ্শকসকল, তেতিয়াহ'লে আহক আমাৰ আমন্ত্ৰিত অতিথিসকলৰ লগত আপোনালোকক চিনাকি কৰি দিওঁ। আমাৰ লগত আছে নিৰাঞ্জলী কাকতি। আপোনাক ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ নিৰাঞ্জলী কাকতি। তেখেত শুৱালকুছি ইনষ্টিটিউট অফ ফেশ্বন টেকন'লজিৰ তাৰ প্ৰিন্সিপাল। আপোনাক স্বাগতম জনাইছোঁ। আমাৰ লগত আছে বিনীতা বৈশ্য। তেখেত এগৰাকী উদ্যোগী নাৰী আৰু তেখেত এগৰাকী ডিজাইনাৰ। তেখেতৰ কেইবাখনো তাঁতৰ শাল আছে। আমাৰ লগত আছে আন এগৰাকী নাৰী, তেখেত হৈছে বিমলা বৈশ্য। বিমলা বৈশ্য শুৱালকুছিৰ তাঁতশিল্প উন্নয়ন সমিতিৰ এগৰাকী কাৰ্যবাহী সদস্য। আমাৰ লগত আৰু এগৰাকী নাৰী আছে আৰু তেখেত হৈছে শুৱালকুছি SBMS কলেজৰ ফিলছফি ডিপাৰ্টমেণ্টৰ HOD বন্তি বাইদেউ। আপোনাক ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আমাৰ অনুষ্ঠানটো আৰম্ভ কৰোঁ। মই প্ৰথমে নিৰাঞ্জলী আপোনাৰ কাষলৈ আহিছোঁ। নিৰাঞ্জলী কাকতি, আপুনি যিহেতু শুৱালকুছি ইনষ্টিটিউট অফ ফেশ্বন টেকন'লজিৰ অধ্যক্ষা, এই শুৱালকুছিত এই শ্বিফ্ট স্থাপনৰ উদ্দেশ্য আৰু তাৎপৰ্য কি? শ্বিফ্ট শুৱালকুছিত স্থাপন কৰা হৈছিলে 2008ত। যদিও শুৱালকুছিত বহুত পুৰণি কালৰ পৰা চলি আছে যিটো বয়ন শিল্পটো, তথাপিও এটা লুপ হ'ল দেখা গৈছে। লুপ হ'ল বুলি মই নকওঁ, তাত নৰ্মেলি যিটো আমাৰ বিয়াৰ কাৰণে হয় বা যথেষ্ট মানে হেভি ডিজাইনৰ কাপোৰবিলাক সেইখিনি তেওঁলোকে বনাইছিলে। কিন্তু আজিকালি যিহেতু ডিমাণ্ড মানুহৰ থাকে, এতিয়া আপোনাৰ এটা শ্ব'ত আপুনি যিযোৰ কাপোৰ পিন্ধিছে বা ধৰক ময়ো বা অফিচ যাব কাৰণে তেনেকুৱা ধৰণৰ অকণমান ধৰক মডাৰ্ণ বা বাহিৰৰ মহিলাখিনি যিখিনি ধৰক অসমত নাই, নেশ্যনেলি বা ইণ্টাৰনেশ্যনেলি বেলেগ বেলেগ জেগাত আছে, তেওঁলোকে সদায় ধৰক যিটো আমাৰ ট্ৰেডিশ্যনেলি চলি আহিছে সেইখিনি কাপোৰ পিন্ধিবলৈ ইমানটা যদিও আছে ইমান, আৰু অকণমান যদি মডাৰ্ণ ডিজাইনচ হওক বা টেকন'লজিকেল এডভান্স হওক তেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব বিচাৰে। কিন্তু সেইটো অকণমান মাৰ্কেট লুপহল এটা আছিলে যিটো দিব পৰা নাছিলে। চ' সেইটো ভাবি পেনেই শুৱালকুছি ইনষ্টিটিউটখন বনোৱা হৈছিলে, যাতে ডিজাইন ৱাইজো মডাৰ্ণ ডিজাইনচ অকণমান ইন্ট্ৰডিউচ কৰা হ'ব। তাৰোপৰি নট অনলি ডিজাইন ৱাইজ অলছো টেকন'লজিকেলি, এতিয়া ধৰক যিটো মুগাৰ কাপোৰযোৰ পিন্ধি আগৰ দিনত বনাইছিলে যথেষ্ট মাৰ আছিলে বা খমখমীয়াকৈ বনাইছিলে, চ' পিন্ধিবৰ কাৰণে অলপমান অসুবিধা হয় নহয়। যদিও মুগাটো চবে পিন্ধিব ভাল পায় কিন্তু সেই গাত লিপিট খাই নধৰে বা সেই তেনেকুৱা সেইখিনি ধৰক কেনেকৈ আমি অলপ টেকন'লজি ইউজ কৰি পিনে কোমল কৰিব পাৰোঁ, সেইটো ইন দ্য প্ৰচেছ অফ উইভিঙে হওক বা কেমিকেল ট্ৰিটমেণ্ট কৰিয়ে হওক যেনেকৈ হওক, চ' সেইখিনি ধৰণৰ সৰু সৰু উইভিং বা টেকন'লজিকেল প্ৰব্লেমছখিনি ছল্ভ কৰিবৰ কাৰণে, দেন হোৱাট কাইণ্ড অফ য়াৰ্ণ্স, কেনেকুৱা ধৰণৰ সূতা মুগাৰ লগত বা পাটৰ লগত মিলাই পিনে তৈয়াৰ কৰিলে এটা নতুন প্ৰডাক্ট ওলাব পাৰি। দেন দ্য ছেকেণ্ড থিং ইজ প্ৰডাক্ট ডাইভাৰ্চিফিকেশ্যন,
যেহেতু অকল মেখেলা চাদৰ বা চেলেং চাদৰ সেইখিনিয়ে তৈয়াৰ কৰা হৈছিলে, তো কেনেকে আৰু অকণমান উন্নত কৰি পেনে বা বেলেগ বেলেগ ধৰণৰ বস্তু তৈয়াৰ কৰিব পাৰি, তো সেই গোটেইখিনি সময়ৰ লগে লগে প্ৰত্যেকটো কামতে সম্পৰীক্ষা চলে নহয়, আৰু এতিয়া ধৰক কিছুমান ৱাৰ্পিং প্ৰচেছ আছে, তো কম সূতাতে কেনেকে আপুনি একেখিনি কাপোৰে উলিয়াব পাৰে, কিন্তু যদি আপুনি ৱাৰ্পিং কেলকুলেট কৰি পেনে কৰে তেওঁলোকে ট্ৰেডিচনেল মেথডত ৱাৰ্পিং কৰিছিলে ধৰক, কিন্তু যদি ইফ ইউ ডু ইট কেলকুলেটিভলি, যদি কেলকুলেট কৰি যে ইমানখিনি ৱাৰ্পত ইমানখিনি সূতা বা কোনটো সূতা ৱাৰ্পত দিলে সূতা কনজামশ্যনটো কম হ'ব, কনজামশ্যনটো যদি কম হয় প্ৰাইচটো সেইটো মতে কমি যাব কাপোৰযোৰ, চ' সেই সৰু সৰু স্মল স্মল নিটিগ্ৰিটিজ টেকনিকেল কথাখিনি সেইখিনি আমি শিকাওঁ, সেইখিনিয়ে মানে যিহেতু শুৱালকুছিত নাছিলে তেনেকুৱা এখন ইনষ্টিটিউট তেতিয়া 2008ত, তো যদি সেই যিখিনি শিপিনী আছে সেই মানুহখিনি কেনেকৈ বেনিফিট হ'ব পাৰে তেওঁলোকে কেনেকৈ জানিব পাৰিব, চ' সেইটো কাৰণেই কৰা হৈছিলে। ভাল কথা, আমি বিনীতাৰ ওচৰলৈ আহিছোঁ, আপুনি এগৰাকী শিপিনী, আপোনাৰ নিজৰ এটা উদ্যোগ আছে, এতিয়া আমি আপোনাৰ মুখেৰে শুৱালকুছিৰ শিপিনীসকলৰ বিষয়ে অকণমান জানিব বিচাৰিছোঁ আৰু তেওঁলোকে যি মজুৰি পায় সেই মজুৰিৰ বিষয়ে জানিব বিচাৰিছোঁ। আচ্ছা, ধন্যবাদ। শুৱালকুছিৰ আচলতে আমি শিপিনীবিলাকে সদায় তাৰমানে এনেকুৱাকৈ কাপোৰ বনাই আছোঁ যে মানে আপোনাৰ আমাৰ সাজপাৰযোৰ ল'লেহে ধৰক বিয়া এখনত বহিব পাৰে, আমাৰ মানে ধৰক কইনাৰ সাজযোৰ শুৱালকুছিৰ তৈয়াৰী কাপোৰহে পিন্ধে, সেই তেনেকুৱা কাপোৰ বনাই আমি সঁচাকৈ বহুত তাৰমানে আনন্দিত, কাৰণ আমি সেনেকুৱা এখন ঠাইত আমি জন্ম লৈছোঁ, কাৰণ তেনেকুৱা এখন ঠাইত থাকিবলৈ পাই আমি বৰ সুখীও, কাৰণ তাতে আপোনাৰ মানুহবিলাক স্বাৱলম্বী, মানে কোনো ধৰক তেনেকুৱা মানে এনেকুৱা নহয় যে তেওঁলোকে ডিপেণ্ডেণ্ট কৰি হ'ব লাগে, আমাৰ সূতাটো অৱশ্যে সূতাটো আমাৰ বাহিৰৰ পৰা আহে, কিন্তু তথাপিও তাৰমানে আমি ইয়াতে মানে আপোনাৰ মেনুফেকচাৰিং কৰি আমি চেল কৰি সেইটো প্ৰফিট লৈ আমি চলিব পাৰোঁ, প্লাছ আমিতো চলিব পাৰোঁ, প্লাছ শিপিনীবিলাকো চলিব পাৰে, কিন্তু তেনেকৈ মানে ধৰক আপোনাৰ কেনেকুৱা শিপিনীবিলাকৰ মজুৰিটো যথেষ্ট পায় তেওঁলোকে, তেওঁলোকে যদি ভালকৈ কাম কৰিম বুলি ভাবে তেতিয়াহ'লে তেওঁলোকৰ যথেষ্ট মানে আপোনাৰ লাভৱান হ'ব পাৰে, তেওঁলোকে মানে তেওঁলোকে যিমান কৰিব পাৰে তিমান সিমানেই তেওঁলোকে সুবিধা পায় আৰু তেওঁলোকে সিমানেই উপাৰ্জনো কৰিব পাৰে। শুনি কোৱাৰ দৰে ময়ো কিন্তু আপোনাৰ কথাত একমত যে শুৱালকুছিৰ মহিলাসকল স্বাৱলম্বী আৰু তেওঁলোকে যিকোনো সময়তে কিবা এটা কৰাৰ পৰিকল্পনা কৰি থাকে, সেইটো খুব ডাঙৰ কথা, এইটো আচলতে অসমবাসীৰ বাবে এটা আদৰ্শ হোৱা উচিত। মই বিমলা বাইদেউৰ ওচৰলৈ আছোঁ, বাইদেউ অসম গৌৰৱ শুৱালকুছিৰ ৰেচম শিল্প বয়ন শিল্পটো শ্ৰমিকসকলৰ ওপৰত, শ্ৰমৰ ওপৰত ভিত্তি কৰি, শ্ৰমিকসকলৰ ওপৰত মানে বোৱনীসকলৰ ওপৰত ভিত্তি কৰিয়ে গোটেই উদ্যোগটো গঢ় লোৱা নহয় জানো, কিন্তু তেওঁলোকৰ যিবিলাক আৰ্থ সামাজিক সমস্যা, এই সমস্যাবিলাক কেনেকুৱা ধৰণৰ সমস্যাবিলাক? আমাৰ মানে এনেকুৱা হৈছে যে কেঁচামালৰ অভাৱ, তাৰোপৰি বজাৰৰ অভাৱ, আৰু বেছি দাম হৈছে বস্তুবিলাক, উৎপন্নটো হয় কিন্তু আমি বিক্ৰী বজাৰখন নাপাওঁ, বজাৰখন নাপালে আমাৰ চাহিদাটো কমি যায়, পৰিমাণ আমাৰ আহি নপৰে, তেতিয়া আমাৰ চলিবৰ উপায় নোহোৱা হৈ যায়, আমাৰ মানুহবিলাকৰ শ্ৰমিকবিলাকৰ তেনেকুৱা হৈ যায়। মানে এতিয়া কেঁচামাল আৰু বজাৰত ডাঙৰ সমস্যা, কেঁচামাল লাগে, তাৰোপৰি এতিয়া আৰু জি এছ টি লগালে, নে জি এছ টি লগোৱাৰ কাৰণেও আমাৰ অলপ অসুবিধা হৈছে, সেইটো এটা প্ৰব্লেম হৈছে, মানে শূন্যৰ পৰা হঠাতে 5% জি এছ টি আহি গ'ল, হয় সেইবিলাকে অসুবিধা হৈছে আৰু। সুদক্ষ শ্ৰমিকৰ অভাৱ নেকি বাইদেউ? যিহেতু মধ্যবিত্ত শ্ৰেণীৰ মানুহ যিখিনি আছে, দুখীয়া শ্ৰেণীয়ে শাল পাত চলাইছে, তেওঁলোকক বেলেগৰ ঘৰত কাম কৰিছে, কাম কৰিলে আৰু তেওঁলোকক সকলো সিমান পৰ্যায়ৰ পইচা দিব নোৱাৰে, কিছুমানে হয়তো 50,000-60,000 এডভান্স দিও কাম কৰিব পাৰে আৰু সকলোৱে নোৱাৰে, সেনেকুৱা যিয়ে পাৰিছে সেই চলাব পাৰিছে, তেনেকুৱা হৈছে। এতিয়া যদি সকলোৱে এটা ৰেটত চলালে সকলোৰে কামখিনি আমাৰ ভাল হৈ গ'ল হয়, কিন্তু এতিয়া মানে কেনেকুৱা হৈছে, সকলো মানে মোগাই লাগে মোগাই লাগে, তেওঁৰ পইচা আছে তেওঁ মানে শ্ৰমিক লগাইছে আৰু, যাৰ নাই নাই আৰু সুবিধা হৈছে, তেনেকুৱা হৈছে আৰু। তাৰোপৰি আমাৰ এতিয়া বজাৰত খুবেই দৰকাৰ, কিন্তু কাপোৰটো উৎপন্ন ঠিকেই হয়, কিন্তু আমাৰ শ্ৰমিকক আমি যিটো বোৱনী চলাম তেওঁকতো পইচা দিবই লাগিব কাপোৰৰ, আমাৰ কাপোৰখন বিক্ৰী নহ'লেও দিব লাগিব, যিকোনো কৰি দিব লাগে, আমি লঘনে থাকি হ'লেও দিব লাগিব তেওঁক, নহ'লে তেওঁলোকৰ পৰিয়াল ভকত খাব নাপাব, এনেকুৱা হ'ব, সেইকাৰণে আমি কম বজাৰত গ'লে আমি কম দামত কাপোৰযোৰ বিক্ৰী কৰিব লাগে,
যদি আমার এখন বাজার থাকিলে হয় আমি কাপড় অল্প দামত বিক্রি করবো পাই, সেখানে আমার সরকারি এখন বাজার লাগে আমার। এটা খুব ডাঙর কথা আপনি কলে হয়। মই বন্তি বাইদেউ আপনার ওসরে আইছো, আপনি এগারী শিক্ষয়িত্রী, আপনি সামাজিকভাবে অত্যন্ত দায়বদ্ধ এগারী নারী, কিন্তু আপনার প্রথম চিনাকি আপনি এগারী শিক্ষয়িত্রী। গতি এগারী শিক্ষয়িত্রী হিসাবে শুয়ালকুছির যে শৈক্ষিক বাতাবরণ, সেই বাতাবরণটি কেন? ধন্যবাদ মরমী। মই আসলে নিজকে প্রথমতে এগারী শিক্ষয়িত্রী হিসাবে চিনাকি দিবলে ভাল পাও, আর মই যথেষ্ট বহুত দিনেরপরাই মই শুয়ালকুছি কলেজত জয়েন করা, আজি মোৰ প্রায় 25 বছর হল। এই 25টা বছরে মই শুয়ালকুছি কলেজখনের লাগি আছো, আর মই নিজকে ভাবিছো যে শুয়ালকুছি অঞ্চলের বিভিন্ন কথার লগত মই জড়িত হয়ে পড়ছো, নজনাকে হোক বা জনাকে হোক, মোৰ নিরীক্ষণত বা মোৰ প্রত্যক্ষত শুয়ালকুছি কলেজের যে শিক্ষাগত দিকত যে পরিবর্তন আছে সেটা আসলে মন করবলগিয়া। আমার আসলে শুয়ালকুছি অঞ্চলত এখন উচ্চ শিক্ষানুষ্ঠান বলে কলে একবারে উচ্চ বলে কলে আমার কলেজ শুয়ালকুছি মহাবিদ্যালয়ক আমি ধরো, তার বাইরে এখন হায়ার সেকেন্ডারি স্কুল আছে, 4খন হাই স্কুল আছে, আর নতুন প্রাথমিক স্কুল তো আছেই, তারোপরি আর এটা নতুনকে গড় লি উঠিছে কিছুমান ব্যক্তিগত শিক্ষানুষ্ঠান, শঙ্করদেব শিক্ষা নিকেতন, তারপর জাতীয় বিদ্যালয়কে আদি করে। গতি এই আটাইবিলাকে কি সূচায়, আসলতে নিশ্চয় সূচায় যে শিক্ষাগত দিকত শুয়ালকুছি বহুত আগবাড়ি গৈছে। আর তারপরে আমি আমার যখন কলেজ শুয়ালকুছি কলেজ, সেই কলেজখন প্রতিষ্ঠা করেছিল মানে দুজন সত্রাধিকারের নামত হয়েছিল, বুদ্রাম মাধব সত্রাধিকার, গতি এজন বুদ্রাম সত্রাধিকার শ্রদ্ধেয় আর এজন শ্রদ্ধেয় মাধব সত্রাধিকার, এই দুজনের নামত এখন কলেজ প্রতিষ্ঠা করেছিল শুয়ালকুছি রাজ্যে বহুত আশা করে। আর তেখেতসকলের সেই যে একটা সমাজের প্রতি দায়বদ্ধতা, সেই আজি শুয়ালকুছির রাইজে তার প্রতিদান দিছে যে এইটাই করেছে, যথেষ্ট হয়তো আত্মগতভাবে জানিছে কথাটো। আর শুয়ালকুছি অঞ্চল যথেষ্ট লাভবান হয়েছে, আজি শুয়ালকুছি অঞ্চলের প্রায় প্রত্যেক ঘরতেই, যদিও বয়ন শিল্পটো বা তাঁত শিল্পটো এটা তার একটা মুখ্য চিনাকি, তথাপিও শিক্ষাগত দিকত আমার শুয়ালকুছি কোনো ফালেই আমি হারমোনা বলে কব নো। আর দিনে দিনে ইয়ার প্রতিটি স্তরত, শিক্ষার প্রতিটি স্তরত ইয়ার উন্নতি আমি দেখবলে পাইছো ফলাফলত, আর আপনাদের সঙ্গে করবাত করবাত পাই থাকে। মই পরবর্তী সময়ত আপনাদের এই সম্পর্কে আলোচনা করব। দর্শক সকল, আজি চারিগৰাকী বিশেষ নারীক আমি স্টুডিওর মজলে আমন্ত্রণ জানাই আনিছো, আর বহু কথা পাতিম, ক্ষণেক বিরতি লৈছো। পুনর্বার স্বাগতম জানাইছো আপনার অনন্য মজিয়ালে। মই আকৌ নিরঞ্জলী কাকতি আপনার কাষলে আইছো। আপনি এগারী অধ্যক্ষা, আর অধ্যক্ষা বলে কলে নিশ্চয় বহু দায়িত্ব আহি যায়, গতি আপনার যে ইনস্টিটিউশন ইতিমধ্যে যথেষ্ট জনপ্রিয় হয়েছে আপনার এই ইনস্টিটিউশন, তো এই ইনস্টিটিউশনত আপনাদের পুরোনা আমার কাপড়ের যাক চানেকি, এই চানেকিটো এগারী শিপিনীর সৃষ্টির মানে মেইন উৎস নয় জানো বারো, গতি সেই পুরোনা চানেকিবিল সংরক্ষণের কারণে আপনাদের কেউ পদক্ষেপ লোসে নাকি? এতালেক ফ্রেঙ্কলি সেইং মানে এনেকুৱা আমাৰ R&D এটা নাই যত আমি পুরোনা চানেকিখিনি গোটাইছো, কিন্তু আমার ডেফিনেটলি একটা এইম আছে, আমি একটা রিসোর্স সেন্টার একটা ডেভেলপ করছো অলরেডি। আর তাতকে বেশি মই এটা কব খুঁজিম, একটা প্রজেক্ট একটা ডিস্ট্রিক্ট এডমিনিস্ট্রেশন, আমি একচুয়ালি আমার ইনস্টিটিউটখন কামরূপ ডিস্ট্রিক্ট এডমিনিস্ট্রেশনের আন্ডারত হয়, সো ডিস্ট্রিক্ট এডমিনিস্ট্রেশনের বিষয় DC স্যার আছিল আমার বিনোদ সেশন স্যার, রিসেন্টলি তেখেতর ট্রান্সফার হল অল্প দিনের আগত, সো বিনোদ সেশন স্যারে আমার যথেষ্ট হেল্প করে পেলে একটা আমি প্রজেক্ট লৈছিল শুয়ালকুছি রিভাইভেল মিশন। সো সেই প্রজেক্টর অলরেডি গভর্নমেন্ট অফ আসামরপরা মানে যথেষ্টখিনি ফান্ড ডেলিভার হয়েছে মানে আহিছে ফান্ড, সেইখিনি আমি প্রজেক্টটো স্টার্ট এতিয়ালৈকে মানে স্টার্ট হওয়া নাই, স্টার্ট করার প্রসেসত আছো। ইন দ্যাট শুয়ালকুছি রিভাইভেল মিশন যে প্রজেক্ট হয় তাত আমার একটা এটো আছে যে আমি একটা R&D ডেভেলপ করি, আর সেইটোত আমি যেখিনি পুরোনা হিস্টোরিক্যাল ডিজাইনস আছে সেইখিনি প্রিজার্ভ করাও একটা থাকিব চ্যাপ্টার, আর তারপরেও সেইখিনিক লৈ পিনে আকৌ কেনেকৈ আমি নতুন ডিজাইনস বনাব পাৰো বেসড অন দ্যাট ওল্ড ডিজাইনস, যেটো আমাক আজিকালি ধরক মডার্ন ইয়াংস্টার্স বিলাকে বিচাৰিব, সেইখিনি আকৌ তৈয়াৰ কৰা কেনেকৈ কৰিব লাগে, যেটো ডিজাইন প্রসেস সেইখিনিও সেইখিনি ট্রেনিংও আমাৰ ইনস্টিটিউটত আমি স্টার্ট কৰিম। হয় হয়, বাট এটো খুব প্রয়োজন থাকে নহয় আমাৰ যে পুৰণা যিবিলাক চানেকি, এতিয়া ধৰক অসমৰ বিভিন্ন প্ৰান্তৰ যেতিয়া যেনে ধৰণে ধৰ্মীয় পুথি পাজিবিলাক সংৰক্ষণ হৈছে আজি, সেইবিলাক ভালে ৰখা এটা প্ৰচেষ্টা অব্যাহত ৰাখিছে, কিন্তু আমি
আমি ভাবো শুৱালকুছিটো যদি এনেকুৱা এটা হলে খুব ভাল হয়, কেন্দ্ৰ হয়, যিবিলাক চানেকি হয়তো উৱলি গৈছে কিন্তু সেই চানেকি ফুলবিলাকৰ দামটো আজিও আছে। মই কিছুমান তেনেকুৱা বনাও, তেনেকুৱা মোৰ তাতে মানে কিছুমান ক্লায়েণ্ট আহে, তেওঁলোকৰ মানে সেই আইতাকৰ কাপোৰ লৈ আহে যে এইযোৰ মোক এনেকেই বনাই লাগে, তেনেকুৱা মই বহুত বনাইছো এতিয়ালৈ, মানে তেনেকুৱা আনি দিয়ে আইতাকৰ মুগাৰ সাজযোৰ লৈ আহে, তথাপি আনি দিয়ে মানে এইখন মোক এনেকেই বনাই লাগে, আমি সেনেকুৱা কিন্তু বনাইছো বহুতখিনি। তুমি যিহেতু এইটো প্ৰত্যক্ষভাৱে জড়িত উদ্যোগটোৰ লগত, তোমালোকে এনেকে মৰমে যেনেকে ক'লে যে কিবা সংৰক্ষণৰ কিবা ব্যৱস্থা কৰিছা নেকি? সংৰক্ষণৰ ক্লায়েণ্টবিলাক গুচি গ'ল, কিন্তু ক্লায়েণ্টবিলাকে গুচি গ'ল কিন্তু সেই ডিজাইনখিনি আমি ৰাখো। এতিয়াও কিন্তু এনেকুৱা হয়, বিনীতাই নিশ্চয় বেছি ভালকৈ ক'ব পাৰিব, এতিয়া এই পুৰণা আমাৰ যিবিলাক কাপোৰৰ ডিজাইন হিংসাপে হওক আৰু কাজিৰঙাই হওক, সেই ফুল কাপোৰবিলাক কিন্তু আজিও আজিও নতুন বিচাৰিছে। খুব সুন্দৰকৈ আপুনি ক'লে যে আপোনালোকে সেই পুৰণা ডিজাইন বিলাক বিচাৰি বিচাৰি কাপোৰ বয়, আজিও তেওঁলোকে সেই পুৰণা ডিজাইন বিলাক আহিছে বিচাৰি আছে আৰু তেনেকে আপোনালোকে কাপোৰ বয়, গুণগত মানদণ্ড কাপোৰ আপোনালোকে তেওঁলোকক দিছে। এতিয়া প্ৰশ্নটো হ'ল যে শুৱালকুছিৰ যি বস্ত্ৰশিল্প, সেই বস্ত্ৰশিল্প গুণগত মানদণ্ডৰ ওপৰত এতিয়া বহুজনে বিভিন্ন সময়ত বিভিন্ন ধৰণে আঙুলি টোৱাইছে, কিয় আঙুলি টোৱাবলগীয়া হ'ল? আচলতে কেনেকুৱা হৈছে, শুৱালকুছিত মানে এসাধু আপোনাৰ মানে আপোনাৰ অসাধু চক্ৰই মানে এনেকুৱা কৰি পেলাইছে, শুৱালকুছিৰ বজাৰখনৰ বদনাম কৰিছে। আচলতে তেওঁলোকে মানে শুৱালকুছিৰ নামটো লৈছে কিন্তু তেওঁলোকে আচলতে কাপোৰটো বেলেগৰ পৰা আনিছে, বেলেগত মানে কম গুণগত বস্তুৰ দ্বাৰা কেঁচামাল ব্যৱহাৰ কৰি তেওঁলোকে প্ৰডাকশ্যন কৰিছে, কৰি তেওঁলোকে তাৰমানে সেইটো মানে এনেকুৱা কৰি পেলাইছে যে মানে মানে শুৱালকুছিৰ কাপোৰ বুলি বিক্ৰী কৰিছে। সেই সেনেকুৱা মানুহবিলাক মানে মাজত সেনেকুৱা মানুহ সোমোৱাৰ ফলতহে মানে শুৱালকুছিৰ সেইটো অৱস্থা হৈছে আচলতে। কিন্তু মানে যদি মানে আপুনি ভালকৈ চাবলৈ যায় তেতিয়াহ'লে শুৱালকুছিৰ মানে অৰিজিনেল যোনখিনি শুৱালকুছিৰ মানুহ তেওঁলোকে কেতিয়াও সেইটো নকৰে, তেওঁলোকে কিন্তু সদায় পিয়ৰে ব্যৱহাৰ কৰি আহিছে, সিহঁতে সদায় বিশুদ্ধতাটো মানে ৰাখিছে, অটুট ৰাখিবই চেষ্টা কৰি আছে, আমি নিজেও সেইটোৱে কৰি আছো সদায়। কিন্তু যি শুৱালকুছিক অসম উদ্যান ইষ্টৰ মানচেষ্টাৰ বুলি মহামানৱ মহাত্মা গান্ধীয়ে কৈ গৈছিল, যি শুৱালকুছিক লৈ আমি গৌৰৱ কৰোঁ, সেই শুৱালকুছিয়ে কিন্তু আজি 4 বছৰৰ আগতে বাতৰি কাকতৰ শীৰ্ষস্থান দখল কৰিছিল এটা খুব দুখ লগা খবৰেৰে। সেই সময়ত ইলেক্ট্ৰনিক প্ৰচাৰ মাধ্যমতে হওক বা বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাতে হওক এটা বিশেষ ঘটনা হৈছিল আৰু আমি সেই ঘটনাটো দেখি খুব দুখ পাইছিলোঁ। সেইটো মানে বহু কাপোৰ শুৱালকুছি জ্বলাই দিয়া হৈছে, আনকি গুৱাহাটীস্থিত শুৱালকুছিৰ কেইখনমান দোকানতো আক্ৰমণ কৰা হৈছে। সেইটো মানে আচলতে বৰ দুখ লগা কথা, মানে সেই মানুহে মাজৰ সেই যিটো আমাৰ মধ্যস্থতাকাৰী সেই তেওঁলোকেই মানে সেই বস্তুটোৰ কৰিছে, তেওঁলোকে মানে আপোনাৰ বেনাৰসী কাপোৰ যিটো মানে শুৱালকুছিৰ ডিজাইন তেওঁলোকে দি দিছে বেনাৰসত, তাৰ পৰা বনাই আনিছে, তেওঁলোকেতো মিলত ব্যৱহাৰ মানে পাৱাৰলুম ইউজ কৰে, তেওঁলোকৰ যিটো কাপোৰৰ হেয়া থাকে আমাৰ শুৱালকুছিৰ কাপোৰৰ লগত কেতিয়াও নিমিলে, কাৰণ তেওঁলোকে দিব পাৰে, গতিকে আৰু সেইটোত আৰু এটা অসুবিধা আছে যে আমাৰ কাষ্টমাৰখিনিৰো অকণমান মানে হেয়া আছে যে তেওঁলোকে কমত বিচাৰে, কাষ্টমাৰৰো মানে আপোনাৰ সেইটো ক'ব লাগিব, মানে এজন গ্ৰাহকো কেতিয়াও সচেতন নহয়, সচেতন নহয়, তেওঁলোকে যেতিয়া কমত বিচাৰিব দোকানী সদায় বিক্ৰী কৰিব বিচাৰিব, তেতিয়া মানে দোকানীয়ে সেই কম দামী বস্তুটো বিক্ৰী কৰিব চেষ্টা কৰিব, বস্তুটো তেনেকুৱা হৈছে, সেনেকে কৰোঁতে কৰোঁতে আচলতে বস্তুটো বেয়াত পৰিছে, মানে গৈ মানে এনেকুৱা হ'ল যে মানে বেনাৰসীটোৱে মানে শুৱালকুছি, কিন্তু মানে বেনাৰসী হিচাপে তেওঁলোকে চেল কৰিলে কথা নাছিলে, কিন্তু মানে তেওঁলোকে যে শুৱালকুছিৰ কাপোৰ বুলি বিক্ৰী কৰে সেই বস্তুটোতহে অসুবিধাটো হৈছিলে আচলতে। মই বাইদেউ ওচৰলৈ আহিছো, বাইদেউ 2013 চনত শুৱালকুছি বস্ত্ৰ নগৰীত এটা আন্দোলনৰ আৰম্ভ হৈছিল আৰু সেই আন্দোলনৰ ফলশ্ৰুতিত 2016 চনত শুৱালকুছিয়ে ট্ৰেডমাৰ্ক পালে। 2013 চনত কেনেকৈ আপোনালোকে এটা শুৱালকুছিত আন্দোলন বুলিয়ে ক'ব লাগিব, 2013 চনত আপোনালোকে কেনেকৈ শুৱালকুছিত এটা আন্দোলন আৰম্ভ কৰিলে আৰু 2016 চনত 3 বছৰৰ পাছত কেনেকৈ আপোনালোকে এটা ট্ৰেডমাৰ্ক পালে? যেতিয়া তাৰমানে কাপোৰবিলাকে পুৰিলে দোকানে পোহাৰে, গতিকে শুৱালকুছি চব ঠাইতে আৰু পুৰা পুৰি হ'ল, তেতিয়া আমাৰ শুৱালকুছিৰ সচেতন নাগৰিক শিক্ষিত যুৱক আৰু যুৱতী গোটেইবিলাক ওলাই আহিলোঁ, আমি ওলাই আহি প্ৰতিবাদ কৰিলোঁ, মিটিং কৰিলোঁ, কৰি মানে এনেকৈ আৰু গোটেইবিলাক লগ লাগি আমি এখন সমিতি গঠন কৰিলোঁ।
তার ওতঃপ্রোতভাবে আমার নিহারাজন ডক্টর নিহারাজন কলিতা ওতঃপ্রোতভাবে জড়িত, সকলকে উলিয়াই আনি মানে আমার সেই সমিতি রেজিস্টার করলে, রেজিস্টার করে আমাকে আর মানে আমার গবেষণাগার ওলাইছে। আমার কাপড়টো তো মানে সিল্ক হয় না মুগা হয় না নয় পরীক্ষাগার তার রেশম খুঁজার কারণে লই আছে, তাত মানে পরীক্ষা করব, পরীক্ষা করে ট্রেডমার্ক দিব, যদি কাপড়টো পাত হয় আসল পাত হয় তার নাম্বার লিখি দিব আর কয় করে, আর যদি নহয় সেটা একো নকরে, আর দোকানের পরে কিনলে সেই ট্রেডমার্ক দিয়া কাপড়হে কিনব, তাতো সেই ট্রেডমার্ক করার কারণে আর পরীক্ষাগারত কেটামান নিবনীয় যুবক যুবতী মানে কামত নিয়োগ করেছে, তেনেকুৱা কাম পাইছে আমার লড়া ছোৱালী এবারতো কেবাটাও পালে, আর আগতে চারিজন আছিল এটা বেশিকৈ লৈছে এবার, আর এনেকে আর ট্রেডমার্কটোর কারণে আমার খুব ভাল আছে, অহা নভেম্বর মাসত আমার ট্রেডমার্ক হয়ে যাব একেবারে গোটেই অসমত হয়ে যাব, আর মানে খোৱাৰ পিছত এটা অসমবাসী গম পাব যে তেওঁলোকে শুৱালকুছিৰ উৎপাদিত কাপোৰ, এটা বাহিৰৰ যিবিলাক কাপোৰ আহে বঙাইগাঁও চঙাইগাঁৱৰ পৰা আমার ইয়াত শুৱালকুছিত শিকি গে তেওঁলোকে বাহিৰত বহুত কাপোৰ মানে করে, পলিষ্টাৰ চলিষ্টাৰ কিবা কিবি ইত্যাদি আর নানা টসফুটারে পলিষ্টাৰ কিবা আছে সেইবিলাকো করে, এটা সেইবিলাক মানে আমার শুৱালকুছিত আহিলে কাপোৰটো নচলিব, এতিয়া আমার যি পাট সূতা সেই ট্রেডমার্ক দিব সেই ট্রেডমার্ক চাই সেই কাপড় কিনব, যদি দাম হয় 8000 লব লাগিব, কিন্তু তেওঁলোকৰ কাপোৰবিলাক আহিব হয়তো 2000 পাওয়া যাব, কিন্তু তেওঁলোকৰ ট্রেডমার্ক না থাকিব, এই ট্রেডমার্কটো মানে খুব লাভান্বিত হয় বলে মই ভাবো, আর আগালো বর্তমান আপনি 25 বছর ধরে শুৱালকুছিত এগারী শিক্ষয়িত্রী হিসাবে আছে, 25 বছর আপনার চকুর আগে বহু ছাত্র ছাত্রী, বহু ছাত্র ছাত্রী আহিলে বহু ছাত্র ছাত্রী উলাই গেল, আর সকল প্রায়খিনি শুৱালকুছিরে, গতি সেই ছাত্র ছাত্রী সকলে এই বস্ত্র শিল্পটোর প্রতি কিমান দূর আগ্রহী? বস্ত্র শিল্পটোর প্রতি আগ্রহী নহয় বলে কোৱাৰ কোনো প্রশ্নই নাহে, কারণ মোৰ দৃষ্টিত মানে আসলতে এই উদ্যোগটো সেই অঞ্চলৰ ৰাইজৰ এটা মানে প্ৰাণস্পন্দন গতি, মানে গতি পাব লাগিলে এনেকুৱা এটা কথা ভাবিব নোৱাৰি যে শুৱালকুছি আছে বস্ত্র শিল্প নাই, মানে আপুনি মানে বিশেষকৈ ভাৰতবৰ্ষৰ ক্ষেত্ৰতে চাওক প্ৰতিটো অঞ্চলৰ যেতিয়া এজন মানুহক আপুনি চিনাকি দিব লগা হ'ব যে শুৱালকুছি শুৱালকুছি বুলি ক'লে প্ৰথমতে চিনি নাপায় হয়তো, তাৰ পৰৱৰ্তী সময়ত আপুনি যদি কয় যে এই যে হেণ্ডলুম ইণ্ডাষ্ট্ৰি আছে অ' শুৱালকুছি এনেকুৱা ধৰণৰ এটা, অৰ্থাৎ শুৱালকুছি আৰু হেণ্ডলুম ইণ্ডাষ্ট্ৰিৰ মানে এটা অবিচ্ছেদ্য বা দুইটাৰ মাজত সম্পৰ্ক আছে, গতিকে আমাৰ ছাত্ৰ ছাত্ৰীসকল এই অঞ্চলৰ পৰা ওলাই অহা, আমি এনেকুৱা কিছুমান ছাত্ৰ ছাত্ৰী পাওঁ যিসকলৰ মাক দেউতাকে শালত বহে, সঁচাই ভাল লাগে জানা মৰমী, মানে আমি আচলতে তেওঁলোকক বেলেগ ধৰণে ভাবি থাকোঁ, যেতিয়া ক্লাছ কৰি থাকোঁ ভাবোঁ খুব চাগে সুবিধা সুবিধা পৰা হাল ল'ৰা ছোৱালী, কাৰণ পঢ়াত ভাল পঢ়াত ভাল এনেকেই তাহাঁতৰ প্ৰতি এটা ইমেজ লৈ থাকি, কেতিয়াবা হঠাৎ কথা প্ৰসংগত ওলালে যেতিয়া গম পাওঁ যে মাকে শালত বহিছে দেউতাকে শালত বহিছে, ভাল লাগে যে তেওঁলোকে প্ৰতি প্ৰত্যেকে সচেতন, আৰু লগে লগে এই যে তেওঁলোকক যদি এটা প্ৰশ্ন সোধোঁ মানে কলেজত পঢ়া বুলি নহয় যদি তাঁত শিল্প সম্পৰ্কীয় প্ৰশ্ন সোধোঁ, তেওঁলোক যথেষ্ট সচেতন, কাৰণ তেওঁলোকৰ লগত তেওঁলোকৰ হয়তো দৈনন্দিন ব্যৱস্থা এটা জীৱনৰ অংগ এটা, গতিকে এই ল'ৰা ছোৱালীবিলাকক আমি চিধাই এনেকৈ ক'ব নোৱাৰোঁ যে তেওঁলোক শালত বহিল কাৰণেহে জড়িত, কাৰণ শুৱালকুছি অঞ্চলৰ এখন শালৰ লগত মানে প্ৰত্যক্ষ নতুবা পৰোক্ষভাৱে 15 জন মানুহ জড়িত থাকে এখন শালৰ লগত বিভিন্ন পৰ্যায়ত, গতিকে ছাত্ৰ ছাত্ৰীসকলে নিজৰ অধ্যয়ন ঠিকমতে কৰি এটা উজ্জ্বল ভৱিষ্যত আগত ৰাখি যদি অকণমান হ'লেও যদি সেই শিল্পটোৰ প্ৰতি যদি আনুগত্য প্ৰকাশ কৰে তেতিয়াহ'লে আমি ভাবিব লাগিব সেইটো এটা ডাঙৰ পদক্ষেপ। আৰু মৰমী এটা কথা কওঁ, আমাৰ শুৱালকুছি কলেজত SBMS কলেজত এটা নতুন বিভোগ বুলি আমাৰ এটা গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত এটা কোৰ্চ খুলিছে, তাতে ফেশ্বন ডিজাইনিঙো আহিছে আমাৰ এতিয়া, আৰু সেইটো বহুত এতিয়া খুব ভাল কাম কৰি আছে, আৰু আমাৰ তাত বহুত সংখ্যক ল'ৰা ছোৱালী এতিয়া তাত নাম অন্তৰ্ভুক্তি কৰিছে, সেইটো এটা বেচেলৰ কোৰ্চ হয়, গতিকে তাত কি হয় তাতো ফেশ্বন ডিজাইনিং আহি গৈছে, আৰু তাত মানে শুৱালকুছিৰ অলপতে পোনে তেওঁলোকে হেৰি কৰি আছে যে শুৱালকুছিক তেওঁলোকে প্ৰতিনিধিত্ব কৰি শুৱালকুছিৰ বস্ত্ৰশিল্পক তেওঁলোকে তাতে প্ৰদৰ্শন কৰিছে আৰু যথেষ্ট অনুপ্ৰাণিত হৈছে, মাজতে IIT কৰিছে, গতিকে এই ধৰণে যদি চাব যোৱা যায় তুমি বিভিন্ন স্তৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন স্তৰত বস্ত্ৰশিল্পটোৰ প্ৰতি যদি তেওঁলোকৰ এটা সম্বন্ধ আছে মানে প্ৰাণৰ সম্পৰ্ক আছে এইটো কথা স্পষ্টকৈ ওলাই পৰে, মই ভাবোঁ পৰৱৰ্তী সময়ত এইটো হয়তো অধিক তেওঁলোকে অধিক দৃঢ়ভাৱেহে গুৰুত্বপূৰ্ণ কথা কলে যে ল'ৰা বা ছোৱালীজনী তাঁতৰ শালখনত বহিলেই তেওঁলোকে আনুগত্য প্ৰকাশ কৰাটো নহয়,
নহয় জানো, কিন্তু মানসিক অন্তৰৰ পৰাই শালখনক শ্ৰদ্ধা কৰে। কাৰণ আপুনি এষাৰ কথাও ক'লে যে তেওঁলোকৰ পিতৃ মাতৃ যেতিয়া দুয়োজনে শালত বহে, তেতিয়া ঘৰখনত তেওঁলোক যেতিয়া সন্তান আৰু পিতৃ মাতৃ একেলগ হ'ব, তেওঁলোকে কথাখিনিতো সেই তাঁতৰ শালৰ কথাই পাতিব, আৰু তেতিয়া তেওঁলোকে যেতিয়া পিতৃ মাতৃৰ মুখত সেই তাঁতৰ শালৰ কথা শুনি থাকিব, নজনাৰ প্ৰশ্নই নাহে, নজনাৰ প্ৰশ্নই নুঠে, আৰু তেতিয়া সেই ছাত্ৰ ছাত্ৰীজনে শাল তাঁতৰ শালখনক শুৱালকুছিৰ বস্ত্ৰশিল্পক এৰি তেওঁলোকে যিয়েই নকৰক এৰি তেওঁলোকে অন্য কথা চিন্তা কৰিব নোৱাৰে। মই আকৌ নিৰঞ্জলী কাষলৈ আহিছোঁ, শুৱালকুছিলে যিসকল আপোনালোকৰ ছাত্ৰ ছাত্ৰী আহে আপোনালোকৰ শৈক্ষিক প্ৰতিষ্ঠানটোলৈ, তেওঁলোকক আপোনালোকে বোৱা কটাৰ ব্যৱহাৰিক শিক্ষা দিয়ে নে নিদিয়ে, এক নম্বৰ প্ৰশ্ন। লগতে তেওঁলোকক আপোনালোকে কেতিয়াবা মুগাৰ চুমনিলৈ লৈ নি পাইছেনে? ডেফিনেটলি, মই আৰু এটা কথা কওঁ, আমাৰ দুটা ডিপাৰ্টমেণ্ট আছে, এটা হৈছে টেক্সটাইল ডিজাইন আৰু এটা ফেশ্বন ডিজাইন। তাৰোপৰি আমাৰ এটা শ্বৰ্ট টাৰ্ম কোৰ্চ আছে, সেইটো হৈছে মুগা কুকুন ড্ৰিলিং। চ' মুগা যিটো কুকুনৰ পৰা সূতা তৈয়াৰ কৰে সেইটো ডেট ইজ অলছ' পাৰ্ট অফ আৰ কোৰ্চ। আৰু সেইটোত আমি কি কৰোঁ, তেওঁলোকক মুগা ফাৰ্মবিলাকত লৈ যাওঁ। মুগা ফাৰ্ম আছে, ইয়াত বকুত আছে মুগা ফাৰ্ম, তাৰপিছত চেণ্ট্ৰেল চিল্ক বৰ্ডৰ ছেৰিকালচাৰ ডিপাৰ্টমেণ্টৰ মুগা ফাৰ্ম, চ' তেওঁলোকৰ ফাৰ্মবিলাকত ডেট ইজ আৱাৰ ফাৰ্ষ্ট প্ৰচেছ। চবতকৈ আগতে সূতাটো কেনেকৈ তৈয়াৰ কৰে মুগাৰ সেইটো আমি শিকাওঁ। সূতাটো তৈয়াৰ কৰাৰ পিছতহে সেইটো মুগা, তাৰপিছত কেনেকৈ শালত যায় প্ৰি লুম প্ৰচেছ, পষ্ট লুম প্ৰচেছ, ডিজাইন প্ৰচেছ, তাৰপিছতহে সেইখিনি শিকোৱা হয়। চ' সেই গোটেইখিনি অকল যে মানে ডিজাইনিং, মানে অকল ডিজাইনিংটোৱে শিকোৱা নাযায়, সূতাটো লোৱাৰ পৰা আৰম্ভ কৰি তাক ৰং কৰা, ৰং কৰাৰ পিছত তাত ডেণ্টিং ড্ৰাফটিং যিখিনি শালৰ কাম সেইখিনি, তাৰপিছত কাপোৰখন ওলোৱাৰ পিছত আকৌ তাত যিখিনি ছাৰ্ফেচ অৰ্নামেণ্টেশ্যন কৰিব পাৰি, এম্ব্ৰইডাৰী হওক, প্ৰিণ্টিং হওক, গোটেই প্ৰচেছটো মানে কেনেকৈ এখন কাপোৰ পাটৰে হওক মুগাৰে হওক নতুন ৰূপ এটা দিব পাৰি সেই গোটেইখিনি। আৰু তাৰপিছত সেইখিনি টেক্সটাইলৰ পৰা ওলোৱাৰ পিছত ফেশ্বন ডিজাইন, য'ত আকৌ সেই কাপোৰখন কেনেকৈ ডাইভাৰ্চিফাইড প্ৰডাক্ট বনাব পাৰি, যেনেকৈ আজি বিনীতাই পিন্ধি আহিছে চেলোৱাৰ যোৰ টচৰৰ চিল্কৰ। চ' সেই আজিকালি ধৰক চবেইটো চব জেগাত মেখেলা চাদৰ বা সেইটো পিন্ধি অহা যায়, চ' ডাইভাৰ্চিফাইড প্ৰডাক্টছ মানে অকল কাপোৰেই নহয় বেগছ বনাইছে তেওঁলোকে, এতিয়া যদি এযোৰ মেখেলা চাদৰ শাৰীটো বনাই ধৰক, এতিয়া মেখেলা চাদৰ এযোৰ যদি কোনোবা এখন বিয়াত পিন্ধিব তাৰ লগত যদি মেচিং এটা পাৰ্চ, ক্লাচ বেগ, চ' অল দোজ থিংছ, পৰ্দা বনাইছে, চ' সেই ডাইভাৰ্চিফাইড প্ৰডাক্টবোৰো বনাবৰ কাৰণে শিকোৱা হয়। চ' ইণ্টাৰেষ্টেড যথেষ্ট হয় ষ্টুডেণ্টছখিনি। আজিকালি বিশ্বব্যাপী মুগাৰ যিটো গ্ৰহণযোগ্যতা সঁচাকৈ খুব ভাল লাগে, কাৰণ মুগাৰ ইতিমধ্যে চাহিদা বাঢ়িছে, মুগা ইতিমধ্যে ইকো ফ্ৰেণ্ডলি প্ৰডাক্ট হিচাপে সকলোতে পৰিচিত হৈছে, আৰু বিশেষকৈ বেলিৰ যিটো আল্ট্ৰা ভায়লেট ৰে, সেই ৰেটো মুগাই আকৰ্ষণ কৰি লয়, আৰু সেইবাবে দেখা যায় ধনৱন্ত মানে বিত্তীয় যি শক্তিশালী, অৰ্থনৈতিকভাৱে যি শক্তিশালী, তেওঁলোকে মুগাৰ পৰ্দাও ব্যৱহাৰ কৰিছে, মুগাৰ বেডকভাৰ, পিলোকভাৰ, সেইবিলাক ব্যৱহাৰ কৰিছে। গতিকে সেই মুগাৰ আমি ভাল পোৱা মেখেলা চাদৰৰ পৰা আজি মুগা বহুত দিশত ব্যৱহৃত হ'বলৈ আৰম্ভ কৰিছে, আৰু সেই কথাখিনি কিন্তু নতুন সম্পৰীক্ষা যিটো, সেই সম্পৰীক্ষা আপোনালোকৰ দৰে ইনষ্টিটিউচনবিলাকে আগবঢ়াই লৈ যাব, আৰু সেইখিনি আপোনালোকে কৰি আছে। মই এটা বিনীতাৰ ওচৰলৈ আহিছোঁ। বিনীতাক এটা অপ্ৰিয় হ'লেও আপুনি শুনিবলৈ ইচ্ছা নকৰা নকৰিলেও এটা প্ৰশ্ন মই সুধিব লাগিব। বিগত দশকটোত শুৱালকুছি তাঁত শিল্পই ৰূপ সলাইছে নহয় জানো, আপুনি নিশ্চয় কয়, আৰু শুৱালকুছি তাঁত শিল্পক লৈ বহু বিৰূপ মন্তব্য সকলোতে শুনা যায়, শুনা যায়, আপুনি একমত? হয় হয়, শুনা যায়। এতিয়া কথাটো হ'ল যে শুৱালকুছিৰ যি ৰেচম শিল্প, শুৱালকুছি সেই ৰেচম শিল্পই শুৱালকুছি তাঁত শিল্পৰ লগত জড়িত হৈ থকা ব্যক্তিসকলক দুটা শ্ৰেণীত বিভক্ত কৰিছে তিনি। এই শ্ৰেণী দুটা হৈছে, এটা হ'ল জমিদাৰ শ্ৰেণী, আনটো হ'ল শ্ৰমিক শ্ৰেণী, যিসকল বোৱনী তাঁতৰ শালখনক লৈ যিসকলে দুবেলা দুমুঠিৰ কথা চিন্তা কৰে তেওঁলোকক যদি আমি শ্ৰমিক শ্ৰেণী বুলি কওঁ, আনটো শ্ৰেণী হৈছে জমিদাৰ শ্ৰেণী। কিন্তু আজি তাঁতশালত শুৱালকুছিৰ তাঁতশালত শিপিনীৰ সংখ্যা কমি গৈছে, আৰু বহুলাংশে এটা কথাও শুনা যায় যে শুৱালকুছিৰ তাঁত ববলৈ যিসকল শিপিনী আহে, সেয়া জনগোষ্ঠীয় মহিলাসকলে হওক বা অন্যান্য মহিলাসকলে হওক, সেই শিপিনীসকলক জমিদাৰ শ্ৰেণীৰ মালিকসকলে বিভিন্ন ধৰণে শোষণ কৰে। এয়া মানসিক শোষণো হ'ব পাৰে, এয়া নিৰ্যাতন জাতীয় শোষণ হ'ব পাৰে। সেই নিৰ্যাতন শব্দটো নিশ্চয় আপুনিও বুজি পাইছে? বুজি পাইছোঁ, পাইছোঁ, কিন্তু মানে বস্তুটো তেনেকুৱা নহয়, তেওঁলোকে তাৰমানে এইটো বস্তু আপুনি ক'ব নোৱাৰে যে মানে ধৰক মালিক শ্ৰেণীৰ মালিক হিচাপে তেওঁলোকক সেনেকুৱা নকৰে, কাৰণ মই এতিয়া 2005 চনৰ পৰা চলাই আছোঁ,
মই যেতিয়া ডিগ্রি কমপ্লিট করাই নাই, এইটো বাইদেউৰে ষ্টুডেণ্ট হয়, মই ডিগ্রি কমপ্লিট করাই নাই, তেতিয়াৰ পৰাই মই হাল আৰম্ভ কৰিছো। মানে আপোনাৰ তেতিয়া আপোনাৰ আপোনাৰ ব্যক্তিগত কথাখিনি আমি পিছতো পাতিম। সামগ্রিক দৃশ্যটো মই বাইদেউ আপোনালোককো সুধিছো, যেটো সামগ্রিক দৃশ্যপট, এই সামগ্রিক দৃশ্যপটত যিখন প্ৰতিচ্ছবি, এই যে জমিদাৰ শ্ৰেণীয়ে শিপিনীসকলক মানসিকভাৱে শোষণ কৰিছে, বিভিন্ন সময়ত হয়তো ব্যভিচাৰ শব্দটো সেই শোষণৰ মাজত আহি যাব পাৰে। এই কথাষাৰ কিমান দূৰ সত্য আৰু এই কথাষাৰ কিয় আহিল, আপোনাৰ ব্যক্তিগত পৰ্যায়তো আমি পিছত কথা পাতিম। আহিল মানে আচলতে অলপ কিছু দূৰলৈ হয়তো কি হয়, এইটো এটা এই এই যিটো সম্বন্ধ তেওঁলোকৰ শ্ৰমিক বা জমিদাৰ, সেই শব্দটো আমি ইয়াত ব্যৱহাৰ কৰি মালিক আৰু বনী বুলি আমি সাধাৰণতে শুৱালকুছিত আমি এই দুটা শব্দ কোনো দিন আজি আমি প্ৰথম শুনিছোঁ। যি নহওক, এইটো এটা তুমি বাৰু এটা বিশেষ অৰ্থ গ্ৰহণ কৰি পেলাই কথাটো কৈছা, আমি তাত মালিক বুলি শুনো যে শালৰ মালিক আৰু বনী। আমি শুনিছোঁ দুই এটা ঘটনা কেতিয়াবা ঘটে যে তেওঁলোকৰ মাজত এটা, তুমি যিটো এটা অৰ্থত কৈছা যে বিনীতাৰ এইটো কথা মানে তোমাৰ ব্যক্তিগত, হয়তো এনেকুৱা হ'ব পাৰে, তুমি যিটো কথা ক'বলৈ বিচাৰিছে সেইটো ব্যক্তিগত, জমিদাৰ আৰু হেৰিৰ যিটো এটা আমাৰ মাজত আহিব পাৰে, হয়তো কোনোবাই আমাক ক'ব পাৰে যে আমাৰ বস্ত্ৰশিল্পটোৰ ওপৰত এনেকুৱা এটা আহিব পাৰে নেকি, হয়তো সেইটো দুই এক হ'ব পাৰে, কিন্তু সেইটোক আমি এনেকুৱা সামান্যীকৰণ কেতিয়াও কৰিব নোৱাৰোঁ বা সাৰ্বিক বুলি ক'ব নোৱাৰোঁ যে সকলো ক্ষেত্ৰত এটা সুসম্পৰ্ক নাথাকিলে চোৱা এটা উদ্যোগ কেনেকৈ জীয়াই থাকিব। এনেকুৱাটো নহয় যে শুৱালকুছিৰ ওচৰত ব্লেম কৰি বা শুৱালকুছিৰ ওপৰত এটা অপযোগ্ৰাপি যি বোৱালি আমাৰ এইখিনি বোৱনীখিনি এটা কিবা এটা কাৰ্যসূচী গ্ৰহণ কৰিছে, তেওঁলোকে শুৱালকুছি এৰি গৈছে, সেনেকুৱাটো আমি কেতিয়াও শুনা নাই। যদি সেনেকুৱা এটা ঘটন ঘটিলেহেঁতেন তেতিয়া হয়তো আমি ক'লোহেঁতেন যে হয় শুৱালকুছিত এটা হৈছে, আৰু তেতিয়াও ৰাইজে প্ৰতিবাদ কৰিলে হয়। আৰু সত্য বুলিতো কথা এটা আছে ন, শুৱালকুছি বস্ত্ৰশিল্প, শুৱালকুছি মানুহে মৰিব নিদিয়ে মোৰ দৃঢ় বিশ্বাস। যদি তাৰ মাজত কোনোবা সোমায় তেতিয়াহ'লে প্ৰতিহত কৰাৰ চেষ্টাই কৰিব। দুটা ক্লাছ থাকিব, এণ্টাৰপ্ৰেনাৰ আৰু ৱৰ্কাৰ। এতিয়া চবেই যদি এণ্টাৰপ্ৰেনাৰ হয় ৱৰ্কাৰ্ছ কোন হ'ব, ৰাইট? চ' দুটা চেকশ্যনটো হ'বই লাগিব, যিকোনো যিহেতু এটা চিল্ক বিজনেছ হয় এটা। চ' এটা ক্লাছ আছে এণ্টাৰপ্ৰেনাৰ যিখিনি হাল চলাই আছে, আৰু এটা ক্লাছ আছে ৱৰ্কাৰ যিখিনি আমি বোৱনী বুলি কওঁ। চ' সেই দুটা ক্লাছ লাগিব, সেই তাৰ মাজত যিকোনো এটা হয়তো মানুহৰ মাজত ভুল ধাৰণা আছে, আপোনালোকৰ কথাখিনিয়ে ভুল ধাৰণাটো বহুলাংশে নাইকিয়া কৰিব। মই এবাৰ বাইদেউ কাষলৈ আহিছো, যি কি নহওক বাইদেউ, শুৱালকুছিবাসীয়ে ট্ৰেডমাৰ্ক পালে, নহয় জানো, মুগা শিল্প ট্ৰেডমাৰ্ক পালে, আৰু এতিয়া শুৱালকুছিবাসীয়ে নিশ্চয় আগবাঢ়ি যাব। আৰু অতি সম্প্ৰতি শুৱালকুছিত এটা টেষ্টিং মেচিনো হৈছে, আৰু টেষ্টিং লেবৰেটৰী এটা হৈছে। আৰু আপুনি ইতিমধ্যে এটা খুব ভাল লগা কথা ক'লে যে যিসকল নিবনুৱা আছে, সেই নিবনুৱাসকলক মানে এই টেষ্টিং লেবৰেটৰী নিয়োজিত কৰা আছে, প্ৰকাৰণটো তেওঁলোকে এক প্ৰকাৰ কৰ্মসংস্থাপন পালে। আপোনালোকে এটা শুৱালকুছি শিল্প উন্নয়ন সমিতি, নহয় মুগা উন্নয়ন সমিতি আপোনালোকে ঘোষণা কৰিলে, এতিয়া আপোনালোকে কেনেধৰণে আগবাঢ়িব? এতিয়া ভৱিষ্যত আমি ভালৰ কাৰণে যাব বিচাৰিছোঁ, কাৰণ ইতিমধ্যে আপুনি ক'লে যে আপোনালোকৰ কেঁচা মালৰ যথেষ্ট অভাৱ, আৰু আচলতে কেঁচা মালটো এটা প্ৰধান কাৰক, কাৰণ কেঁচা মালৰ বাবেই বহু শিল্পী বহু শিপিনী ৰৈ যাব লগা হৈছে। কেঁচা মালৰ বাবে আচলতে অভাৱ নহয়, দামটো বাঢ়িছে, দামটো বাঢ়িছে, কেঁচা মালটোৰ অভাৱ হোৱা নাই, দামটো বাঢ়াৰ ফলত কিছুমানে সেই হালবিলাক বন্ধ কৰিব লগা হৈছে। প্ৰত্যেক সেইটোৱে, এই দামটো যে বাঢ়িছে আৰু সেইকাৰণে অভাৱ হৈছে, আৰু সেই অভাৱৰ কাৰণে, কাৰণ এইকাৰণে অভাৱ হৈছে, প্ৰত্যেকগৰাকী ব্যক্তিয়ে সেই দাম দি কেঁচা মালখিনি কিনি আনিব নোৱাৰে, আৰু সেইকাৰণে তেওঁলোকৰ মাজত কেঁচা মালৰ অভাৱ হৈছে, আৰু এই অভাৱৰ কাৰণে বহু সময়ত তেওঁলোকে এই কেঁচা মালখিনি কিনিব নোৱাৰাৰ কাৰণে হালো বন্ধ কৰিবলগীয়া আছে। বাইদেউ বাইদেউ আপোনাক সুধিব খুজিছোঁ, আপোনালোকে কেঁচা মালৰ বজাৰখন কেনেকৈ আনিব, আৰু ইতিমধ্যে আপোনালোকে কৈছিলে যে এখন বজাৰৰ অভাৱ হৈছে, সেই বজাৰখনৰ কাৰণে আপোনালোকে কি ব্যৱস্থা ল'ব? বাইদেউ আপুনি উত্তৰটো ভাবি থাকক, দৰ্শকসকল অকণমান বিৰতি লৈ লৈছে, আকৌ আমি কথাৰ মাজলৈ ঘূৰি আহিম। পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক অনন্যা মটিয়ালৈ। বাইদেউ, বিৰতিলৈ যোৱাৰ আগতে আমি বজাৰখনৰ কথা কৈছিলোঁ, এখন বজাৰ কেনেকৈ সৃষ্টি কৰিব পাৰি? বৰ্তমানটো আমাৰ ট্ৰেডমাৰ্ক আহিলে, পিছত আৰু ভৱিষ্যত মানে বজাৰৰ চিন্তা কৰি আছে আৰু কৰিব আৰু, হয়
এইখিনিতে মই আৰু এটা কথা ক'ব খুজিম, মানে এইটো যিটো বজাৰখনৰ অভাৱ আৰু যিটো কেঁচা মালৰ যিটো দামটো বাঢ়িছে, সেইখিনি আমাৰ গভৰ্ণমেণ্ট অফ আসামে যথেষ্টখিনি শুৱালকুছিক সহায় আগবঢ়াইছে। এটা স্কিম মই আপোনাক অলপ দেৰি আগতে কৈছিলোঁ, শুৱালকুছি ৰিভাইভেল মিছন। এই স্কিমটো কামৰূপ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, শুৱালকুছি ইনষ্টিটিউট অফ ফেশ্বন টেকনলজি আৰু তাঁত শিল্প উন্নয়ন কমিটি মিলি পিনে এটা আমি এটা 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 ৰিভাইভেলৰ শুৱালকুছি কেনেকৈ উন্নতি কৰিব পাৰি সেইটো কাৰণে এটা প্ৰজেক্ট হাতত লৈছিলোঁ। চ' গভৰ্ণমেণ্টেও এইটো চেংচন কৰিছে প্ৰজেক্টটো। এই প্ৰজেক্টটোত কি হ'ব, আমি যিটো কেঁচা মাল পাত সূতাটো আমি মাইছৰৰ পৰা ডাইৰেক্টলি লৈ আহিম ইয়াত মিল গেট প্ৰাইচত। আৰু তেতিয়া যিখিনি আৰু এটা আমি ছাৰ্ভেও কৰিছিলোঁ 2006ত, সেই ছাৰ্ভেটোত মানে এতিয়া ধৰক বোৱনী চবেইটো আৰু একদম দুখীয়া শ্ৰেণীৰ নহয়। এতিয়া ধৰক বিনীতাক তাইক নালাগে ধৰক কম দামত বস্তু, কিন্তু শ্বি ইজ অলৰেডি ডান ইট, তাই তাই অলৰেডি এটা এষ্টাব্লিছ হৈ আছে যে ইমান দামত কিনিব পাৰে। কিন্তু যিখিনি বোৱনী ধৰক নোৱাৰে, দুখন শাল অকল চলাই আছে, চ' সেইখিনি আমি আইডেণ্টিফাই কৰিছোঁ আৰু তেওঁলোকক দি পিনে আমি ষ্টাৰ্ট কৰিম যে কম দামত আমি তেওঁলোকক সূতাটো দিম। তাতে আমি য়াৰ্ণ ডিপো কেইটামান বনোৱা হ'ব আৰু সেই য়াৰ্ণ ডিপো থ্ৰুৱে দি পিনে আমি মিল গেট প্ৰাইচক তেওঁলোকক সূতাখিনি দিম, যথেষ্ট কম দামত পাব। আৰু তাৰপিছত তেওঁলোকৰ এবাৰ তাতে সূতাখিনি পোৱাৰ পিছত আগেন আমি ছেফ্টৰ ফালৰ পৰা তেওঁলোকক ট্ৰেইনিং দিম যে কিটো কেনেকুৱা ধৰণৰ প্ৰডাক্ট আজিকালি দিনত মাৰ্কেটত দৰকাৰ হৈছে, তেওঁলোকে সেইটো মতে বনাব, প্ৰডাক্টখিনি বনাব আৰু সেই প্ৰডাক্টখিনি আকৌ আমিয়ে কিনি ল'ম। নিশ্চয়, কাৰণ যেতিয়া আপোনালোকে তেওঁলোকে সূতা দিব সেইখিনি দিব আৰু গতিকে বজাৰখনো নিশ্চয় বজাৰখনো আমিয়ে ল'ম। চ' আমিয়ে কিনি পেলে চ' সেই তেনেকৈ গভৰ্ণমেণ্টৰে আমি এটা ধৰক শ্ব'ৰুম বা তেনেকুৱা এটা খোলা হ'ব। চ' দিছ ইজ অল পাৰ্ট অফ দ্যাট প্ৰজেক্ট যিটো শুৱালকুছি ৰিভাইভেল মিছন। চ' অতি সোনকালে আমি সেই প্ৰজেক্টটো ষ্টাৰ্ট কৰিম, তেতিয়া বোধহয় এইখিনি অলপ হ'লেও এটলিষ্ট লাভ হ'ব। বাইদেউ ওচৰলৈ আহিছে, বাইদেউ আপুনি যথেষ্ট আশাবাদী, কাৰণ শুৱালকুছিৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে আচলতে শুৱালকুছি বস্ত্ৰশিল্প উদ্যোগটোক লৈ যথেষ্ট আশাবাদী। এই উদ্যোগটোৰ ভৱিষ্যতক লৈ আপুনি কেনেধৰণে চিন্তা কৰে, কি দেখে? উদ্যোগ এতিয়া কুটিৰ শিল্পৰ ক্ষেত্ৰত বা বাকী আমাৰ অসমৰ যিকেইটা যিবিলাক কুটিৰ শিল্প আমি দেখা পাইছোঁ বৰ্তমান সময়ত, শুৱালকুছি উদ্যোগটো এনেকুৱা এটা অৱস্থা পোৱা নাই যিটো অস্তিত্বৰ কাৰণে চিন্তা কৰিব লগা হৈছে। হয়, দুই এটা ঘটনা ঘটিছে বা দুই এটা প্ৰত্যাহ্বান ক'ত নাথাকে জীৱনত, যিকোনো ব্যক্তিগত ক্ষেত্ৰতো যদি আমি জীৱনত কিবা এটা এচিভ কৰিব খোজোঁ, কিবা এটা পাব খোজোঁতো প্ৰত্যাহ্বান থাকিবই। আৰু সময়ৰ পৰিৱৰ্তন, সময়ৰ পৰিৱৰ্তনৰ সময়ত যিহেতু সকলোফালে এটা বেলেগ এটা পাৰিপাৰ্শ্বিকৰ সৃষ্টি হৈছে, গতিকে আমি এই সময়ত আমি আচলতে সকলোৱে মাৰ বান্ধি মোৰ মতে থিয় হ'লে আমাৰ কোনো ধৰণৰ আমি নাভাবোঁ যে এই উদ্যোগটো ইয়াত ধ্বংসপ্ৰাপ্ত হ'ব, ধ্বংসপ্ৰাপ্ত প্ৰশ্নই নাহে মোৰ মতে। কিন্তু কথা হৈছে কি, এই সময়খিনিত আমি সকলোৱে তাৰমানে যথেষ্ট সচেতন হোৱাও দৰকাৰ, কাৰণ এনেকুৱা এটা কথা হৈছে কিবা এটা ভাল কাম কৰিবলৈ হ'লে তাৰ বিপৰীত দিশতো কিছু মানুহ থাকে। গতিকে মই শুৱালকুছিৰ ল'ৰা ছোৱালীখিনিক, মই যিখিনি ল'ৰা ছোৱালীৰ লগত প্ৰত্যক্ষভাৱে জড়িত হৈছোঁ কলেজত থকা হিচাপত, মোৰ বহুত ষ্টুডেণ্টে এতিয়া এই উদ্যোগটোৰ লগত জড়িত হৈছে, গতিকে মই ভাবোঁ যে এওঁলোকে যিহেতু আৰু নতুনকৈ শিক্ষা দীক্ষা লৈ ওলাই আহিছে, তাৰপিছত বিভোগত এতিয়া জইন কৰিছে, গতিকে মই ভাবোঁ যে তেওঁলোকৰ ফালৰ পৰা যিখিনি যেনেকৈ নিহাৰ ডক্টৰ নিহাৰঞ্জন কলিতা আমাৰ মোৰ কলিগ হয়, গতিকে তেওঁতো এটা তেওঁ নিজে এজন প্ৰফেচাৰ হৈছে, হয়তো তেওঁলোকে এইবিলাক কামত আগবাঢ়ি আছে উদ্যোগটোৰ কাৰণে, গতিকে এইটো ক্ষেত্ৰতো আমি ক'ব পাৰোঁ যে তেওঁ লাগি আছে। চ' সেইকাৰণে মই ভাবোঁ যে পৰৱৰ্তী সময়ত আমি আটাইখিনিয়েই এই আটাইবিলাক দিশ লক্ষ্য কৰিব লাগিব আৰু আমাৰ তুমি কোৱা ধৰণে এইটো কৰিব লাগিব যে আমি আচলতে হেৰি মানে বজাৰখন কৰিব লাগিলে কেনেকৈ বজাৰখন কৰিব, ট্ৰেডমাৰ্কটো আমি কেনেকৈ কৰিব লাগিব, বা আটাইখিনি দিশত আমি যথেষ্ট সচেতন হোৱা দৰকাৰ। আৰু মই ভাবোঁ এই আটাইখিনি কৰিলে মই এটা গীতাৰ হেৰি, মই ফিলছফিৰ ষ্টুডেণ্ট হিচাপেও মই এটা গীতাৰ হেৰিত বিশ্বাস কৰোঁ যে যদি ফলৰ আশা নকৰিবা, ডু ইয়ৰ ডিউটি, তুমি তোমাৰ ডিউটি কৰি যোৱা, ভাল কাম কৰিলে ভাল কামৰ ফল ভালেই হয়, ভালেই হয়। শুৱালকুছি বস্ত্ৰটোক কেতিয়াও মৰমে নাভাবিবা, তুমি শেষ হ'ব পাৰে, কেতিয়াও শেষ নহয়। আৰু কিন্তু এটা কথাত মন কৰিব লাগিব, আমাৰ যেনেকৈ শিফ্টত গুৰুত্ব দিছে যে আমি সদায় মেখেলা চাদৰযোৰ বনাই থাকিলে নহ'ব, তাৰ ভেৰাইটিজ আমি প্ৰডাক্ট উলিয়াই দিব লাগিব যাতে সকলো স্তৰৰ মানুহে তাক ল'ব পাৰে। সেই কথাটো কিন্তু মষ্ট ইম্পৰ্টেণ্ট, সেইটো কথা বহুত গুৰুত্বপূৰ্ণ কথা, কিন্তু তেওঁলোকে এইটো উপলব্ধি কৰিছে, আমাৰ কেতিয়াবা আলোচনা হয়। আৰু এটা কথা মই ভাবোঁ এইখিনিতে এড কৰিব, কাষ্টমাৰ এৱেৰনেছটো অকণমান লাগে, যেনেকৈ শুৱালকুছি মাৰ্কটো যাতে চাই পিনে তেওঁলোকে যাতে মানুহখিনিয়ে গম পায় যে কোনটো শুৱালকুছিত তৈয়াৰ হৈছে কোনটো নহয়, বা ধৰক চিল্কৰ পিয়ৰিটিটো চাওক তেওঁলোকে, সেইখিনি কাষ্টমাৰখিনি নিজে যদি এৱেৰ হয় তেতিয়াহে অকণমান মানে শুৱালকুছি যিটো শিল্প সেইটো একেবাৰে এটা কথা মই গৈ থৈ দিওঁ, এই যে আমি বস্ত্ৰ উদ্যোগৰ কথা কৈছোঁ, এতিয়া ডাঙৰ কথা এটা ৰিফ্লেক্ট কৰি আছিলে অসমীয়া সংস্কৃতি, সংস্কৃতিটো কেতিয়াও ধ্বংস নহয়, জাতীয়তাবাদ, এই যে জাতীয়তাবাদ শব্দটো কৈছোঁ, এটা উদ্যোগ যিটো উদ্যোগে অসমীয়া সংস্কৃতিটো ধৰি ৰাখিছে, মেখেলা চাদৰটো নহ'লে আমাৰ অস্তিত্বই নাথাকে, এটা এটা
অনুভূতি, এই অনুভূতিটো কেতিয়াও সংস্কৃতিৰ লগত জড়িত কাৰণে আমি আৰু অলপ দৃঢ়ভাৱে ক'ব পাৰোঁ যে উদ্যোগটো ৰখাৰ দায়িত্ব আমাৰো। এই আটাইবিলাক সকলোখিনি মানুহ আমি জড়িত হ'লে সচেতন হ'ব লাগিব, গ্ৰাহক উৎপাদন কৰোঁ তাই উৎপাদন কৰিবলৈ লাগিব ঠিক ঠিক মতে, আৰু আমি যি ধৰণে পাৰোঁ যদি আমি উদ্যোগটোক নিজৰ ফালৰ পৰা যদি আমি সহায় সহযোগিতা আগবঢ়াব পাৰোঁ নিশ্চয় উদ্যোগটো জীয়াই থাকিব। মই বিনীতাৰ কাষলৈ আছোঁ। বিনীতা, 2005ৰ পৰা আপুনি জড়িত নহয়, আপুনি এগৰাকী উদ্যোগী নাৰী, আপোনাৰ তাঁতৰ শাল আছে, বৰ্তমান আপোনাৰ কিমানখন তাঁতৰ শাল? 50খন তাঁতৰ শাল। এই যে আমি অলপ সময় আগতে কথা পাতিছিলোঁ তাঁতৰ শালত জড়িত শিপিনীসকল এবাৰ শুৱালকুচিলে আহি কাম কৰাৰ পিছত আকৌ ঘূৰি যায়, ঘূৰি নাহে, শিপিনীৰ অভাৱ হৈছে। আপুনি 2005ৰ পৰা 2017 চনলৈ প্ৰায় 12 বছৰ এটা যুগ, এই 12 বছৰত আপুনি তেনেকুৱা কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি? তেনেকুৱা অসুবিধাৰ সন্মুখীন হোৱা নাই। আপুনি শুৱালকুচিৰ গাভৰু, শুৱালকুচিৰ গাভৰু হিচাপেতো আপুনি গৌৰৱ অনুভৱ কৰে, আপুনি এগৰাকী উদ্যোগী নাৰী, তাতে তাঁতৰ শালখনক লৈ আপুনি নিজকে নিজৰ স্থিতিত কেনেধৰণে আপুনি চিনাকি দিব বিচাৰে? মইতো মানে সঁচাকৈ গৌৰৱান্বিত যে মই শুৱালকুচিৰ জীয়ৰী, কাৰণ সেইটো লৈয়ে আমাৰ যিহেতু চলি আছে, আমাৰ ব্যৱসায়ে সেইটোৱে, আৰু সেইকাৰণে মই তাৰমানে পঢ়া শুনা কৰাৰ লগতে মানে মই শালৰ উদ্যোগটো আৰম্ভ কৰিলোঁ। প্ৰথম অৱস্থাত যেতিয়া আৰম্ভ কৰিলোঁ তেতিয়া মানে ভাবিছিলোঁ যে কমকৈ কৰি শেষ কৰিম আৰু, পিছত দেখিলোঁ যে মানুহখিনিয়ে মানে বিচাৰিছে যে মোৰ লগত কাম কৰিব, মানে আহিছে, আগবাঢ়ি আহিছে, সেনেকৈ তাৰমানে বস্তুবিলাক কৰোঁতে কৰোঁতে আমাৰ মানে বাঢ়ি গৈছে। এতিয়া মানে সঁচাকৈ মই মানে সুখী, মানে এনেকুৱা এটা শিল্প এটাৰ লগত জড়িত থাকিব পাই মই নিজকে আনন্দিত। আৰু ভৱিষ্যতৰ পৰিকল্পনা কি? ভৱিষ্যত এতিয়াতো মানে ধৰক মানে নিজৰ সেইটো মেনুফেকচাৰিং লাইনতে ৰাখি থৈছোঁ, ভৱিষ্যতলৈ মানে আপোনাৰ ক'ব গ'লে নিজৰ ধৰক দোকান বা এনেকুৱা কৰিব পাৰিলে ভাল হয়, কিন্তু তথাপিও এনেকুৱাকৈ নিজৰ মানে হ'লচেলিঙৰ সেইটোতে বেছি সুবিধা। আপুনি বজাৰখনক লৈ কেতিয়াবা অসুবিধাৰ সন্মুখীন হৈছে নেকি? প্ৰথম অৱস্থাত হৈছোঁ, মই যথেষ্ট অসুবিধাত পৰিছোঁ, কাৰণ প্ৰথম যেতিয়া মই কমকৈ আছিলে তেতিয়া মানে আপোনাৰ এনেকুৱা হৈছে মই মানে নিজে দোকানত মই নিজে গৈছোঁ, 3-4খন দোকানত যোৱাৰ পিছতহে কেতিয়াবা বিক্ৰী কৰিছোঁ কাপোৰ এযোৰ, সেনেকুৱাও হৈছে। পিছত লাহে লাহে যেতিয়া মই দেখিলোঁ যে নাই এইটো এনেকৈ নহয়, ভালকৈ আকৌ বনাব লাগিব, তেতিয়া মই তাৰমানে প্ৰডাক্টবিলাকৰ অকণমান মানে ডিজাইনবিলাক চেঞ্জ কৰিলোঁ, মটিভবিলাক সলালোঁ, মানে নিজৰ আইডিয়াত কিছু যেতিয়া বনালোঁ তেতিয়া মই মাৰ্কেটখন কিন্তু ইনভেষ্ট কৰিব পাৰিছোঁ, তেতিয়া মই মাৰ্কেটখনৰ লগত, এতিয়া মই কিন্তু মাৰ্কেটৰ লগত যোগ দিব পাৰোঁ, এতিয়া মানে মোৰ তেনেকুৱা অসুবিধা নাই, কাৰণ এই সেইটোত বজাৰ বহুত আছে। মই ইভেন মই গুৱাহাটীৰ বহুত ডিজাইনাৰৰ লগত কাম কৰোঁ, আৰু আপোনাৰ আসাম, আপাৰ আসামৰ ফালেও মই চাপ্লাই কৰোঁ, মানে এতিয়া এনেকুৱা হৈছে মই যিমানখিনি চাপ্লাই দিওঁ তেওঁলোকৰ কাৰণে চাফিচিয়েণ্ট নহয়, মই আৰু বেছি বঢ়াব লাগে, বেছিকৈ কৰিব লাগে, তেওঁলোকে মানে সেনেকৈ বিচাৰি আছে এতিয়া। বাইদেউ সঁচাকৈ আপুনি খুব ডাঙৰ কথা কৈছিল যে আমি শুৱালকুচিক লৈ সদায় আশাৰ বতৰা এটা দেখা পাওঁ, যিহেতু 25 বছৰ আপুনি সেই শুৱালকুচি বস্ত্ৰনগৰীতে এগৰাকী শিক্ষয়িত্ৰী আৰু সমাজৰ এগৰাকী অগ্ৰণী নাৰী হিচাপে আছে, যেতিয়া বিনীতাৰ দৰে এগৰাকী উদ্যোগী নাৰীৰ এনেকুৱা ধৰণৰ কথাবিলাক শুনো নিশ্চয় আপোনালোকৰ মনটো আশাৰে আৰু জীপাল হৈ উঠে। বিনীতা মোৰ ছাত্ৰী হয়, গতিকে মই বিনীতাক লৈ আগতেও মই তাইক তাইক নহয় আচলতে আমি মই অলপমান তুমি কোৱাৰ দৰে ছাত্ৰ ছাত্ৰীসকলৰ এনেকুৱা বিশেষ দিশবিলাকত গুৰুত্ব দিওঁ, অকল যে এইটোতে দিওঁ সেইটো নহয়, যাৰ যি প্ৰতিভা আছে আৰু যিহেতু যাৰ যিটোত ইণ্টাৰেষ্ট আছে সেইটোত কাম কৰিলে বেছি ভাল হয়, গতিকে বস্ত্ৰ শিল্পৰ লগত জড়িতসকলক আমি আৰু অলপ অনুপ্ৰেৰণা যোগাওঁ, যাতে কোনো কাৰণতে আমি এইটো ক'ব নালাগে যে শিক্ষা দীক্ষা লৈ তেওঁলোকে অকল শালখনৰ লগত জড়িত হৈ থকাক, আমি সেইটো কোৱাটো অনুচিত হ'ব। এতিয়া আমি আমাৰ বহুত ষ্টুডেণ্ট ওলাই গৈছে টেট শিক্ষক শিক্ষয়িত্ৰী হৈছে, কৰক কোনো কথা নাই, ঘৰখনৰ প্ৰতিজন মেম্বাৰে যে প্ৰত্যক্ষভাৱে জড়িত হ'ব লাগিব সেইটো নহয়, কথা হৈছে কি গোটেইবিলাক লগ হৈ যোনে যেনেকৈ পাৰে আটাইখিনিয়ে যদি বিনীতাহঁতৰ দৰে ছোৱালী ওলাইছে আৰু ওলাই আহিব লাগে, আমাৰ বহুত ছোৱালী আছে ভাল ভাল, যাৰ শিল্পটো মানে এনেকুৱা শিল্প য'ত নিজৰটোতো পোহপাল যায়, আন ধৰক মই এতিয়া পৰিয়ালটো চলি আছে, বস্তুটো তেনেকুৱা, এতিয়া ময়ো চাকৰি জইন কৰিব পাৰিলোঁ হয় কিজানি, মানে বিচাৰিলে হয়তো পালোঁ হয়, মই কেতিয়াও বিচাৰিয়ে নগ'লো। ভাল কথা এইটো, অকল যে চাকৰি, কাৰণ অকল চাকৰিৰ লগতে এতিয়া হ'ব লাগিব, আন কেইজনৰতো পৰিয়ালটো চলি আছে, কথা মই আপোনাৰ কাষলৈ আহিছোঁ, যেতিয়া এজন বাহিৰৰ ডিজাইনাৰ আহে আপোনালোকৰ ইনষ্টিটিউশ্যনেলে গেষ্ট ফেকাল্টি হিচাপেই হওক বা যিকোনো কাৰণত, তেওঁলোকে যেতিয়া শুৱালকুচিৰ সামগ্ৰিক পৰিৱেশটো দেখা পায় তেওঁলোকৰ মনত কেনেধৰণৰ ৰেখাপাত হয়?
তেওঁলোকে সেইটোৱে দেখে যে সবেই লাগি আছে, মানে গোটেইখিনি পৰিয়ালৰ গোটেইখিনি মানুহে ইন ওৱান ৱে অৰ দি আদাৰ মানে এইটো বিজনেছৰ লগতে জড়িত। যদি কাৰোবাৰ ঘৰত যদি হাল নাইও তেওঁ মানে তথাপিও তেওঁ মানে হয়তো বেলেগৰ পৰা লৈ পিনে বিক্ৰী কৰিছে, বাট যিমানখিনি আছে, যিমান ঘৰ আছে, যিমানকেইটা হাউচ হোল্ড আছে শুৱালকুছিত, গোটেইখিনিয়ে মানে ইডাৰ ৱে অৰ দি আদাৰ মানে চিল্ক বিজনেছৰ লগত ৰিলেটেড। যদি কাপোৰ তৈয়াৰী নাই কৰা তেওঁলোকে সূতা বিক্ৰী কৰিছে, যদি সূতা বিক্ৰী নাই কৰা তেওঁলোকে ৰং কৰিছে সূতা, বা সেইটো মানে দেখি পিনে মানুহখিনিয়ে যথেষ্ট ভাল পায় যে এভৰিবডি ইজ ৰিলেটেড টু চিল্ক, কিবা নহয় কিবা এটা কৰি আছে। বাইদেউ, যেতিয়া আপোনালোকে 2013 চনত এই উন্নয়ন সমিতিখন গঠন কৰিছিলে, তেতিয়া আপোনালোকে শুৱালকুছিবাসী, শুৱালকুছিৰ নাগৰিকসকলৰ পৰা কেনেধৰণে আপোনালোকে সমৰ্থন লাভ কৰিছিলে? সমৰ্থন খুব ভালেই পাইছিলোঁ। সকলোৱে মানে ওলাই আহিবলৈ কৈছে যে আমাক এখন এনেকুৱা বজাৰ লাগে আৰু চিল্ক মাৰ্ক, ট্ৰেডমাৰ্ক লাগে, এইবিলাক গোটেইবিলাকে আলোচনা কৰি আমি এখন কমিটি কৰি লৈ এনেকৈ মাহে মাহে মিটিং কৰোঁ, কৰি কৰি এনেকৈ আজি এইখিনি পৰ্যায় পাইছোঁ আৰু। হয় বাইদেউ, আপুনি এষাৰ কথা কৈছিলে, সমাজত সদায় দুটা পক্ষ থাকে, যিকোনো এটা গঠনমূলক কাম কৰিবলৈ চেষ্টা কৰিলে সদায় সপক্ষে এটা এদল ব্যক্তি কয়, সদায় বিপক্ষে আন এদল ব্যক্তিয়ে কয়, এইটো এটা খুব স্বাভাৱিক কথা নহয়। যেতিয়া আপোনালোকে আগবাঢ়ি গৈছিল যে আমাক ট্ৰেডমাৰ্ক লাগে, আমি এখন মঞ্চ হ'ব এখন মঞ্চত আমি থিয় হ'ব বিচাৰিছোঁ, তেতিয়া আপোনালোকৰ বিপক্ষত বা আপোনালোকৰ লগত সহযোগ নকৰা ব্যক্তি আপোনালোকে লগ পাইছিল নেকি? আমি তেনেকুৱা আমাৰ লগত অহা নাই, হয়তো বেকত থাকিব পাৰে কোনোবা, কিন্তু আমাৰ মিটিং আকাৰত কোনো সেনেকুৱা কোৱা নাই। বেকত কয়, বেকতো বহুতে পিছত বহুতে বহুত গালি গালাজ পাৰে এনেকুৱা কথা, কিন্তু আমাৰ সন্মুখত কোনো একো কৰিব পৰা নাই। বাইদেউ, শুৱালকুছিৰ যিসকল মহিলা তেওঁলোক সামাজিকভাৱে কিমান দূৰ দায়বদ্ধ? শুৱালকুছিৰ মহিলা দায়বদ্ধ বুলি ক'ব খুজিলে, শুৱালকুছিত খুব এটা ভাল পৰিৱেশ বিৰাজ কৰে, আৰু আমি এই যে আমাৰ বস্ত্ৰ উদ্যোগটো তেনেকুৱা এটা উদ্যোগ যিটোত পুৰুষ মহিলা উভয়েই মানে জড়িত হৈ পৰে। গতিকে সাধাৰণ কিছুমান ক্ষেত্ৰত দেখা যায় যে মহিলাসকল ঘৰত বহি মানে ঘৰখন চলাই থাকিব লাগে ঘৰুৱা কাম কাজৰ মাজত, সেইটো নহয়। সেইটো তেওঁলোক যথেষ্ট যিহেতু তাঁত শিল্পৰ লগত জড়িত, গতিকে তেওঁলোকে সেই বিষয়ৰ লগতো জড়িত হয়েই। আৰু তাৰোপৰি আপুনি চৰি মৰমী তুমি গৈছানে নাই শুৱালকুছিত, মানুহখিনি খুব ভাল, খুব ভাল মানে কেনেকুৱা, তেওঁলোক সামাজিকভাৱে দায়বদ্ধ, তেওঁলোক প্ৰতিটো কথাত তেওঁলোক ওলাই আহে, আৰু আটাইতকৈ ডাঙৰ কথা তেওঁলোক বৰ অতিথি পৰায়ণ। এই কথাটো আমি মানে মাঘ বিহুৰ সময়ত আমি যান্ত্ৰিকতাৰ পৰা আঁতৰি গৈ যদি শুৱালকুছিৰ ৰাস্তাৰ মাজেৰে আমি খোজকাঢ়ি যাওঁ, তেতিয়াহ'লে তোমাৰ যিটো এটা বিহুৰ গুণ থাকিব লাগে, মানে প্ৰতিটো উৎসৱক তেওঁলোকে ইমান জীপাল কৰি তোলে, এই জীপাল কৰি তুলিব পৰাটো আজিৰ সময়ত মই শুৱালকুছিত এই কথাটো মই দেখি বহুত ভাল লাগিছে মোৰ, যে প্ৰতিটো অনুষ্ঠান তেওঁলোকে এই শংকৰদেৱৰ জন্মোৎসৱ পাতে তেওঁলোকে। আৰু বাইদেউ, আমি জনামতে 2017 চন এশ বছৰ আগতে শুৱালকুছিত প্ৰথম অসমৰ প্ৰথম শংকৰদেৱৰ জন্মোৎসৱ কিন্তু শুৱালকুছিতে আৰম্ভ হৈছিল, সেইটোৱে ক'ব খুজিছোঁ। আৰু যিটো জাতিয়ে যিখন ঠাই, যিটো জাতি ন আমি অসমীয়া এটাই জাতি, যিখন ঠাইত বসতি কৰা ব্যক্তিসকলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি অসমত প্ৰথমবাৰৰ বাবে আয়োজন কৰিছিল, সেই ঠাই সেই ব্যক্তিসকল শুৱালকুছিৰ সেই সন্মানীয় নাগৰিকসকলে অসমৰ জাতীয়তা বোধৰ প্ৰতি কিমান সচেতন, ডাঙৰ কথা। সেইটোৱে কথা, গোটেই মানুহখিনিয়ে জড়িত, আৰু শংকৰদেৱৰ জন্মোৎসৱত যি গৈছে শুৱালকুছিত, তেতিয়া মানে এটা উদুলি মুদুলি পৰিৱেশ, জাতিক ভাল পাওঁ, দেশক ভাল পাওঁ, কোৱা আৰু কৰাৰ মাজত পাৰ্থক্য আছে। আৰু ৰাতিপুৱাৰ সময়টো শুৱালকুছিৰ মানে ৰাতিপুৱাৰ সময়টোত এটা বিশেষত্ব আছে, এই যে সত্ৰ অনুষ্ঠানবিলাক আছে, সত্ৰ বহুত আছে ন শুৱালকুছিত, গতিকে এই সত্ৰত যিসকল ভকত ভকতীয়া সাজপাৰেৰে তেওঁলোকে খোল তালৰ শব্দ এফালে থাকিব, এফালে শালৰ খটখট শব্দ থাকিব, এক সুন্দৰ বাতাৱৰণ শুৱালকুছিত ৰাতিপুৱা সময়টোত খুব ভাল লাগে। গতিকে এই অৱস্থাটো মানে দেশক ভাল পোৱাৰ প্ৰতি থকা কিছুমান মুখেৰে কোৱা কথা আৰু কামেৰে কৰাৰ মাজত পাৰ্থক্য মই বিচাৰি পাওঁ, আৰু মই ভাবোঁ যে শুৱালকুছি এটা নিদৰ্শন কৰ্ম সংস্কৃতি, আৰু লিখা আছে যে শুৱালকুছি কৰ্ম আৰু ধৰ্ম সংস্কৃতিৰ মিলন। হয়, মিলন, খুব ভাল লাগিল কথা পাতি, আৰু আপোনালোকৰ লগত কথা পতাৰ মাজেৰে মই আচলতে শুৱালকুছিলৈ গুচিয়ে গ'লোঁ। ধন্যবাদ, ইমান ব্যস্ততাৰ মাজতো বাইদেউ আপোনালোক আমাৰ এই অনুষ্ঠানলৈ আহিল। শুৱালকুছিবাসী, আমি আপোনালোকক লৈ গৌৰৱ কৰোঁ, আপোনালোক আমাৰ চিনাকি, আপোনালোক আমাৰ বুকুৰ আপোন, আৰু এই বুকুৰ আপোন আপোনালোক শুৱালকুছিবাসীয়ে আমাক
অসমীয়া বলে জিয়াই রখাত এখোজ আগবাই দিছে। আর সেইভাবে শুয়ালকুচিবাসী প্রত্যেকগী শিপিনী যিগী শিপিনী হয়তো জীবনের প্রথম বসন্ত গড়কারপা কঁকাল পড়ালেক তাঁতর লগতে ব্যস্ত হয়ে থাকে, তেনে প্রত্যেকগী শিপিনীক আমি সদায় সগৌরবে কো নারী তুমি অনন্যা।